নতুন ব্লগ দেবজিত সন্ধিয়া আর বোমদিলা ভাল লাগিছে। আমি আহি পেলাই এই হোমষ্টেটো পালোহি, খুব ভাল লাগিছে। আর ইয়াতে আমার দুটা রুম আছে, এটা এটু রুম আর এফালে এটু এটা রুম। গোল পাই, বাবা ইহতে তো খেলা আরম্ভ হয়ে গেল, খেলা আরম্ভ হয়ে গেল, খেলা আরম্ভ হয়ে গেল। বা বেলে ফুটি আর ইহ দুটা ইয়াতে সোফা আছে বহিবলে, আর ইয়াতে খানা বনায়ও খাব পারে। বাথরুম আমি আহি বোমদিলাত থাকিলো, আহি আহি পাওঁতে সন্ধিয়া হৈ গ'ল। আমি বোমদিলাত আহি ডেকিস হোমষ্টে থাকিলো, এটা ডেভেলপ কৰা খুব ধুনীয়া হোমষ্টে। মই ইয়াৰ পৰা এয়া হৈছে সন্ধিয়াৰ বোমদিলা। আৰু এইফালে চাওক, এইটো হৈছে তেওঁলোকৰ ঘৰ আৰু ঘৰৰ এইটো এটা বেলকনি হয়। আৰু ইয়াত এইবিলাক ইমান ধুনীয়াবিলাক অৰ্কিড টাইপ অৰ্কিড হৈ আহি আছে, অৰ্কিড চাই নে অৰ্কিডৰ নিচিনা বিৰাট ধুনীয়া ধুনীয়া ফুল আছে গোটেই টাববিলাকতে, ইমান ধুনীয়াকৈ চব ফুলি আছে। মই ৰাতিপুৱা আৰু ভালকৈ দেখাম, কিন্তু এতিয়া ৰাতি মানে দেখি পেলাই ইমানেই ভাল লাগিছে, ভাবিলোঁ একপাক আপোনালোকক দেখাই দিওঁ। চবফালে সজোৱা হৈ আছে। আৰু ইয়ে এইটো হৈছে এই আংকুলহঁতৰ ঘৰ। আৰু এইটো হৈছে আণ্টিহঁতৰ ঘৰ। আৰু আণ্টিহঁতে আমাৰ কাৰণে চিকেন আৰু চিকেন আৰু পৰ্ক ড্ৰাই ফ্ৰাই বনাই আছে ডাইৰেক্টলি। দে আৰ ভেৰি ফেমিলিয়াৰ আৰু খুব ভাল লাগে, একদম ফেন্সি লোকেল লোকেল কিচেন। হোমষ্টেটো আণ্টিয়ে চলায় আৰু আণ্টিয়ে আমাৰ কাৰণে যে চিকেন ড্ৰাই ফ্ৰাই আৰু পৰ্ক ড্ৰাই ফ্ৰাই বনাই আছে, আমি চাম। মই ডাইৰেক্টলি পাকঘৰলৈ আপোনালোকক লৈ আহিছো। আণ্টি আপ কিয়া বনা ৰে আজি? আমি হাম পৰ্ক বনা ৰে আপুনি। আচ্ছা আণ্টি ইদৰ পৰ্ক বনা ৰে, পৰ্ক বনা ৰে আৰু ইয়া মেৰা ইজ আবি পিঠাই আৱা হে। ইসকো দিখাও, এইটো জুই চৌকা হয় বেলেগ ধৰণৰ, খৰি ভৰাই দিয়ে চাগে আৰু এফালে ধোঁৱাটো ওলাই দিছে ন, ধোঁৱা আছে নিকালি বোলতে। কিচেন বহুত চাফ হে, বহুত আচ্ছা লাগা। আণ্টি লোগো কা ঘৰ ভি বহুত আচ্ছা হে, ये वो तो पूरा ट्रेडिशनल किचन है। और ये घर के सारी मतलब एक तो मैंने घर लगे थे थका किचन और यू तो डाइनिंग हॉल खूब धुनिया। मैं रूम कटा तो देखा लगे इतना बाहर जाऊँ, बाहर आम अलग बहिशू। और ये है ब्रदर, आपका नाम क्या है? नवंग है इसका नाम, ये आंटी लोरा है। और अंकल आपका नाम बोल लीजिए। उर्पत सिंह है, अरे उर्पत सिंह है, ये छोटी सी लग रही है। से हाय हाय बोल दो। हाय आपना लुके जदि বোমদিলা আহে তেনতে ইয়াত থাকিব। আপোনালোকে যোনে নাহে মানে মই 100% ৰেকমেণ্ড কৰিম ডেকিস হোমষ্টে, বিৰাট ধুনীয়া, দে আৰ ভেৰি ফেমিলিয়াৰ, ভাল লাগিছে। আমি বেবিক লৈ আহিছোঁ, এয়া আমাৰ দুটা বেবি খেলি আছে, তেওঁলোকে একদম ঘৰত থকা নিচিনা ফিল কৰে, দে আৰ ফিলিং লাইক দে হোম। ইহঁতে খুব ভাল পাইছে এই বোমদিলাত ইমান ধুনীয়া এটা পৰিৱেশত ইহঁতে খেলিব পাইছে, বহুত আচ্ছা। আৰু আমাক এয়া পৰ্ক ড্ৰাই ফ্ৰাই, এয়া চিকেন ড্ৰাই ফ্ৰাই আৰু এইখিনি খাবৰ কাৰণে, চ' এয়া হৈছে আমাৰ ইভিনিং স্নেক্স। আমি যিটো ডেকিস হোমষ্টেত আছোঁ তাতে ছেল্ফ চাৰ্ভিচ ডিনাৰ হয়, আমি ভাত মানে নিজে নিজে লৈ খাব লাগে আৰু আৰু মানে এইটো কিচেন হয় আৰু কিচেনৰ পৰা ইয়াতে ভাত আমি নিজে ল'লোঁ। ভাত ইয়াত দুটা আছে, এটা মানে ৰঙা ভাত, ৰঙা ভাত মানে আমাৰ যিটো বাও চাউল, এটা হোৱাইট পৰ্ক আৰু ইয়াত আছে চিকেন লাই লাই পাত বইল, এইমে টমেটো চাটনি হে, নিম্বু হে, চালাড হে। আমাৰ অসমত মানে কেনেকুৱা গৰম এতিয়া আৰু আমি ইয়াত মানে কেনেকুৱা গৰম, আমি জেকেট পিন্ধিছোঁ, গামোচা পিন্ধিছোঁ, তাৰ উপৰি মানে ইয়াৰ লেয়াৰ এনেকৈ। মৰ্ণিং গাইজ, এতিয়া আমি ৰাতিপুৱা 5টা বাজিছে, সাৰ পাই গৈছোঁ, ভাল লাগিছে।
আজি আমি সেলাটপৰ ফালে যোৱা প্লেন আছে আৰু তাৰ আগতে আমি যেটো হোমষ্টে আছো তাৰ বাহিৰৰ ভিউটো ভাবিছোঁ আপোনালোকক দেখাই দিওঁ এতিয়া মই খিৰিকীৰ ওচৰলৈ আহিছোঁ আৰু খিৰিকীৰ পৰা যদি মই টাৰ্ণ লওঁ আপোনালোকে দেখিবলৈ পাব ঠাণ্ডা বতাহ কৰি আছে আৰু খুব ভাল লাগিছে আজকাল নাজাৰা দেখোঁ বিৰাট ধুনীয়া লাগিছে বিৰাট ভাল লাগিছে বোলক আমি ৰুমৰ বাহিৰৰ পৰা চাই আহোঁ এফালে ওলালে ওপৰত আমাৰ যে আণ্টিহঁত আছে আৰু তাৰপৰা ইয়াৰ ভিউটো চাওঁ তাৰপৰা আণ্টিহঁতৰ কালি ৰাতি যে আমি বেলকনিত বহি আছিলোঁ তাৰপৰা ইয়াৰ ভিউ চাওঁ ইয়ে দেখো ইচকা নাজাৰা কৈছে এটা হে চ' বিউটিফুল আৰু সেয়া হৈছে আণ্টিহঁতৰ এইটো হৈছে ইয়াৰ বাহিৰৰ পৰিৱেশ আৰু ওপৰত যাম আৰু যদি ফালেদি যাওঁ ৱাও ইটছ অল আৰ ফ্লাইং গোটেইসোপা ফুলি আছে এফালে ফুল আছে সবফালে ফুলেই ফুল যেন এখন ফ্লাৱাৰ গাৰ্ডেন খুব ভাল লাগিছে আৰু সেইফালে এটা পলি হাউচ আছে পলি হাউচটো মই দেখামগৈ এইটো এটা কাৰ্টুনৰ এজোপা আপেল লগাইছে এয়া চাউট আপেল লাগি আছে এইবিলাক ফুলবিলাক লগাইছে পলি হাউচটোত চব ফুলেই আছে আণ্টি মানে ভাড়াঘৰ যি অ'নাৰ আছে তেওঁ ফুল খুব ভাল পায় এই ধুনীয়াকৈ ফুলি আছে ৱাও তাত অলপ ৰ'দ ওলাইছে এতিয়া 5:30 বাজিছে তাত আমি ৰ'দ দেখা পাইছোঁ আৰু সেইফালে ওপৰত এইটো এটা মনেষ্ট্ৰী আছে ফুল চাওক না বিৰাট ধুনীয়া লাগিছে ফুলটো বেলকনিৰ গোটেই ভিউটো এবাৰ চাই লওক আণ্টি উঠিছে আণ্টি গুড মৰ্ণিং ঘৰটো আছে আমি পানী লাগে পানী ল'বলৈ আহিছোঁ offering is never bleak I'm listening in like a kid just finished it can't be undid or do little aunty amak etia asah dilehi aru ami asah thank you aunty ফাৰ্ষ্ট কৰি আছোঁ এতিয়া এটা বস্তু দেখাব বিচাৰিছোঁ এই ফুলটো দেখিছেনে এইটো আমি ভাবি আছিলোঁ প্লাষ্টিক হয় বাট আমাৰ আণ্টিয়ে ক'লে যে ইটছ অৰিজিনেল তাৰপৰা চুই চালোঁ পাতটো সঁচাকৈ অৰিজিনেল হয় মই দেখাই দিছোঁ এইটো ডালটো এই ডালটো এনেকৈ ইয়াত পানীত দি থৈ দিছে ইয়াত পানী আছে তাতে আণ্টি ইচকা নাম কিয় থা এষ্ট্ৰমেনিয়া 10 days তাক ৰেতা হ'লা 10 days 10 দিনত 10 দিনমানলৈকে একদম আৰামছে থাকে ব্ৰেকফাষ্ট কৰি ইহঁতে অলপ আণ্টিৰ লগত আড্ডা মাৰিলে আণ্টিহঁতৰ ঘৰৰ কথা অলপ জানিলে তেওঁলোকৰ কালচাৰৰ কথা জানিলে সেই হোমষ্টেটোৰ আণ্টিয়ে চলায় আৰু আণ্টিৰ মানে হৰ্টিকালচাৰ অফিচত চাকৰি কৰে প্লাছ গোটেই তেওঁৰ যিটো এই টেৰেচটো মানে বিভিন্ন ধৰণৰ ফ্ৰুটছ বা ফ্লাৱাৰ্ছ ভৰ্তি কৰি ৰাখিছে আৰু এজোপা আপেল ধুনীয়া এজোপা আপেল আহিছে ইয়াৰ এনেকুৱা কেইবাজোপা আপেল আছে মই ইয়াৰ এটা আপেল ছিঙিম মই আপুনি মোক কৰি খাওঁ এই আণ্টি ৰোৱা এটা আপেল মই খাই চাইছোঁ আপুনি খাগে দেখা কেঁচাই গল্ডেন এপেল মেচিয়ৰ হোৱা নাই বুলি কৈছে আণ্টিয়ে কিন্তু খাবলৈ ভাল কিবা এটা টেষ্ট আছে আৰু মানে ইয়াৰ লোকেল জেগাত আহি এনেকৈ গছৰ পৰা তাকো দেখিছে নাই এইটো এটা মানে কি বুলি কয় কেৰি বেগ আজকো পলি বেগ বলতে এটা পলি বেগত এজোপা আপেল কৰিছে আৰু তাৰে আপেল আমি ছিঙি পেলাই খাইছোঁ ভাল লাগিছে আৰু সেইফালে বহুত কিবা কিবি আছে আণ্টি আপো টাইম কাপল কা হিচাপে ও ইয়ে স্যাটারডে ইয়েস সানডে মে কার লেতা হে ফির ইভিনিং আওয়ার স্যাটারডে সানডে অফ থাকে অফিসৰ পৰা হেগিদিন ফ্রি থাকে হেগিদা কৰে আৰু ইভিনিংত যেতিয়া সময় পায় তেতিয়া আণ্টি ইয়াতে বিজি হৈ থাকে
মই গুটে ভিউটো এবার দেখাম থ্যাংক ইউ আন্টি বমদিলা খুব ফুলৰ ডিমান্ড আছে মানে ফুল খুব ভাল পায় আৰু ইয়া সদায় ফুল মানে ফুল থাকে এখানে ইয়া বিভিন্ন ধৰণৰ ফুল লগাইছে আন্টি আৰু এজোপা ব্লুবেৰি পুলি হয় ব্লুবেৰি পুলি খুব দাম ইয়াতে এবিলাক দেখিছেনে ব্লুবেৰিজ লাগি আছে খুবেই টেষ্টি হয় এইটো ব্লুবেৰি খুবেই টেষ্টি হয় আমি আম খাকে দেখেগা ব্লুবেৰি আমাৰ জেগাবিলাকত নাপায় ব্লুবেৰি সাধাৰণতে বিদেশত হয় আপেল খাইছোঁ ব্লুবেৰি খাইছোঁ আৰু কি লাগে আপোনালোকে আহিলে দেকি হোমষ্টে থাকিব আৰু ব্লুবেৰি দেখাব ইয়াতে ভি ইয়াতো চাওক বহুত ধুনীয়া ব্লুবেৰিজ আছে আৰু এইটো অলপ ডাঙৰ আছে এইটা দেখাওক এই পাকৰা এইটো এইটো দেখিছেনে এইটো সম্পূৰ্ণৰূপে পকিছে খাবলৈ বহুত ভাল হয় আৰু এইটো আপেল লাগি আছে মুঠতে চবফালে ফ্লাৱাৰ্ছ আপেল ব্লুবেৰিজ চব ভৰ্তি আছে এইটো পৰা চাওঁ না টিকলা এজোপা আপেল এইটো টিকলা আপেল লাগি আছে ইমান সৰু এটা বেগ ইমান সৰু বেগটোত এইটো টিকলা আপেল লাগিছে আৰু ইয়াৰ চাওক এয়া হৈছে লাল মিৰ্চ বমদিলাৰ মানে এইটো লোকেল মিৰ্চ হয় আমি বমদিলাত যে যিটো ম'ম' খাওঁ ম'ম'ৰ লগত যিটো চাটনি দিয়ে চাটনিৰ মানে চাটনি দি এইটো জলকীয়া থাকে এইটো বেছি জ্বলা নহয় কিন্তু কালাৰটো ৰঙা হৈ যায় অলপ কম হয় জ্বলাটো খাবলৈ ভাল আৰু আণ্টিয়ে কালি আমাক ম'ম' বনাই খোৱালে মই ভিডিঅ' কৰিবলৈ নহ'লে ৰাতি কিন্তু ম'ম' মানে যদি আপুনি ম'ম'ৰ আচলি টেষ্ট ল'ব বিচাৰে তেনেহ'লে আপুনি মানে ইয়াত আহিব লাগিব বমদিলাত আৰু অসমত যিবোৰ ম'ম' বনাই খাব লাগে এই বমদিলাৰ ধুনীয়া এখন দেখা পায় মানে এই ডেকি হোমষ্টেৰ পৰা বমদিলাৰ এটা পুৰা ধুনীয়া ভিউ আপুনি দেখা পাব চবফালে পাহাৰ আৰু পাহাৰ ৰাতিপুৱা আমি খিৰিকীখন মেলি দিওঁ যেতিয়া তেতিয়া এই দৃশ্য দেখোঁ আপোনাক কেনেকুৱা লাগে ভাবি চাওক মানে আজি আমি এতিয়া আমি ঘৰলৈ যাম আৰু ঘৰলৈ যাওঁতে আমি আলু পিটিকা ভাত খাম আণ্টি ক'লো আলু পিটিকা বনাবলৈ আণ্টিয়ে আলু বইল কৰিছে আণ্টিয়ে ভাত বনাইছে আমাৰ কাৰণে আলু পিটিকা বনাই আমি আজি বইল ভাত খাম বুলি কৈছিলোঁ সেইকাৰণে আলু মানে বইল ভাত বনাইছে আমাৰ কাৰণে ভাত আৰু আলু পিটিকা আৰু ভাত খাই যাওঁ আমি ক'ৰবাত গ'লে সাধাৰণতে আলু পিটিকা আৰু ভাতেই খাই যাওঁ তেতিয়া মানে পেটটো ঠিক ঠাক থাকে আৰু ভাতত একো প্ৰব্লেম নহয় ফাইনেলি এতিয়া সময় আছে বিদায়ৰ আৰু বিদায়ৰ আগত এটা ফটো ছেশ্যনটো মাষ্ট নিডেড হয় চ' চবেই এতিয়া ফটো ছেশ্যন বিজি হৈ আছে আৰু আংকেলহঁতে আমাক ইয়াত ধুনীয়া ধুনীয়া গিফ্ট দিলে তেওঁলোকৰ বুদ্ধিষ্ট ধৰ্মৰ এইটো এটা সন্মানীয় বস্তু আমাৰ গামোচাৰ নিচিনা চবকে বেলেগ বেলেগ কালাৰ দিলে মোৰখন সেউজীয়া আৰু ইহঁতকতো বেলেগ বেলেগ কালাৰ দিলে এনেদৰে ফটো ছেশ্যন যাবৰ সময়ত চবেই এতিয়া ফটো খিচি আছে সিহঁতৰ ঘৰৰ পৰা বিদায় মাগিলোঁ সঁচাকৈ বমদিলাত ডেকি হোমষ্টেত থাকি বহুত ভাল লাগিলে বহুত ছাপৰ্টিভ হয় তেওঁলোকক আপোনালোককো ক'ম আপোনালোকে যদি কেতিয়াবা বমদিলা আহে তেনেহ'লে মানে ডেকিজ হোমষ্টেত নিৰ্ভয়ে বিনা সংকোচে থাকিব পাৰে চ' বমদিলাৰ পৰা এভুকুমান ধুনীয়া অনুভূতিলৈ আমি বিদায় মাগি